অকল কি খবৰ আপোনালোকৰ গাইজ, মানে আজি আপোনাৰ মানে টাইপত এটা আনিবলৈ মানে টাইপত এটা আনিবলৈ গৈছোঁ, আনবক্সিং কৰোঁ বস্তুটো কেনেকুৱা হয় কি হয়। এইফালে পূৰা বৰষুণ দি আছে, একচুৱেলি মানে মই দেখিছে ৰেংকো চেংকো পিন্ধি লৈছোঁ, আৰু এইখন মানে আমাৰ পথাৰখন মানে যিখন মানুহবোৰ ডাঙৰ মানে আপোনালোকৰ ফালে বৰষুণ দিছে নাই, কিন্তু আমাৰ এইফালে পূৰা মানে দেখিছে পূৰা পানী হৈছে মানে একচুৱেলি। ত' মই গজবা গজবাছোঁ, আৰু মানে ভিডিঅ'ত মানে যিখন চাইকেল লৈ যাওঁ সেইখন চাইকেল নাই, মানে আজি মোৰ এখন বেলেগ চাইকেল আছে। ত' গাইজ আজি আৰু ভিডিঅ'ত ধামাকা হ'ব পৰা ভাল ভাল ভিডিঅ' বনাম আৰু একচুৱেলি। হ'ব আৰু টাইপত আনিলোঁ, এতিয়া ভালকৈ ভিডিঅ' বনাম, চেষ্টা কৰিম, মজা কৰিম। চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব এবাৰ। নতুন নতুন ভিডিঅ' দিম আৰু, নতুন কিবা নতুন নটিফিকেশ্যন দিলে আপোনালোকে যাব। হয় একচুৱেলি ভিডিঅ'বিলাক মানে মোৰ ইমান ভিউ চিউজ নাহে, একচুৱেলি ভিডিঅ'বিলাক বনাইছোঁ কাৰণ তাতে এই ভিডিঅ'টো মোৰ 2-3 বছৰৰ পিছত চাই মানে ভাল লাগে নিজৰ একচুৱেলি। ভিডিঅ' বদলে ভিডিঅ'বিলাক থাকি যায়। হ'ব একচুৱেলি ভিডিঅ'টো ইনষ্টাগ্ৰামৰ লিংক দিয়া দি থোৱা আছে, চবেই ফ'ল' কৰি দিব, মই ফ'ল' বেক কৰি দিম লাগিলে আপোনালোকক। দেখিছে মানে বহুত ধুনীয়া জেগা এখন আছে, গাঁৱৰ জেগা গৈছে। ত' গাইজ চাওক ভিডিঅ'টো, এনজয় কৰক, কেনেকুৱা হ'ব ভাল লাগিব, ভালেই হ'ব চাগে ভিডিঅ'টো। ভাল কৰিবলৈ চেষ্টা কৰিম, জাষ্ট ভিডিঅ' বনাম বুলি ভাবিছোঁ কেনেকুৱা। যদি আপোনালোকে যদি ছাপোৰ্ট কৰে বনাব পাৰিম, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ে একচুৱেলি মই ভাল পাম। আৰু মই নতুন নতুন ভিডিঅ' যাম, ভাল ভাল জেগালৈ যাম, আৰু একচুৱেলি সময় পোৱা নাই মোৰ ইউটিউবলৈ লাগি থাকিবলৈ। ত' চেষ্টা কৰিম ভাল ভাল ভিডিঅ' বনাবলৈ, আপোনালোকে চাব। ত' পূৰা বৰষুণ দি আছে, মই গছজোপা কিনাৰতে ৰখি আছোঁ মানে এইফালে কেনেকুৱা হয়। টাইপডাল আনিছোঁগৈ আৰু, পইচা পাতি ইমান নাই, কষ্ট মষ্ট কৰি লৈছোঁ আৰু টাইপডাল। হ'ব এনজয় কৰক ভিডিঅ'টো, ভাল ভাল ভিডিঅ' বনাম আৰু চাই থাকিব, আগলৈকে চাই থাকিব, চেনেলটো ছাবস্ক্রাইব কৰি থাকিব। বৰ্তমান মানে বস্তুটো আনিলোঁ, আৰু সেইটো হ'ল বস্তুটো আনবক্সিং কৰি মানে ভালদৰে ভিডিঅ' দেখাই দিম আপোনালোকক চাব। আৰু চাওক মনরে মরমি সপনরে পাহি তুমি জীবন জোনাকি হৃদয়ে হৃদয়ে মনম বাঢ়িছে কৰিলোঁ মানে। ত' আজিৰ পৰা ভাল ভাল ভিডিঅ' বনাম আৰু ধুনীয়াকৈ। ত' এইটো হ'ল বস্তুটো, ত' বনাম আৰু। চেনেলটো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লাইক কমেণ্ট